তুমি আহিছা ভৈরবী, মই জানো তুমি মোৰ ওচৰলৈ এদিন আহিবাই। এতিয়া তোমালোকক মই যিটো ভাড়াঘৰলৈ লৈ যাম, সেই ভাড়াঘৰ মালিকজন মোৰ একেবাৰে নলাগল লগা বন্ধু। অঁ সেইটো হয়, আৰ্টিষ্টো লাগিব। আচ্ছা মোৰ লগৰ আছে, লাগিলে ক'বা। ভালনে? ভালনে মানে যি ধুনীয়া অডিঅ' ভিডিঅ' বনাইছে, হিৰো হিৰোইনে যি ধুনীয়া কৰিছে নহয়। মই কৈছো নহয়, দেখিলে এনেকুৱা লাগিব যেন সিহঁতৰ ৰিয়েল লাইফতো প্ৰেম আছে। হাই কলিতা প্লিজ, কি কৰি আছা? বিহু নাচি আছো, দেখা নাই কি কৰি আছো? ডিউটি কৰি আছো জি। দেখিছানে বৰ সুন্দৰ পৰিৱেশ। এইয়া এইবিলাকেই ভাড়াঘৰ, চাওঁ। এই যে কেঁচা ঘৰটো দেখিছা, সেইটোৰ দাম কম, আৰু এইবিলাক যে এইবিলাকৰ দাম বেছি হ'ব। আমাক সেই খেৰি কেঁচা ঘৰটো হ'লেই হ'ব, আমি যেনে তেনে কেইদিনমান থাকিব পাৰিলেই হ'ল। ৱা, কেঁচা ঘৰটো আকৌ কিয় ল'ম? টকা ঘটিবলৈ আজিতো কষ্ট দিব নোৱাৰো নহয়, আৰামত থাকিবি। দাদা, এই পকা ঘৰকেইটা দাম কিমানো? এই 2000 মান পৰিব, দিব পাৰিবা জানো? যেনে তেনে দিম আৰু, কিন্তু কেঁচা ঘৰত হ'লে নাথাকো দেই। ঠিক আছে, মই কাকতিৰ লগত আলোচনা কৰিম, মাজত তোমালোকে নামাতিবা। কাকতি যেনেকুৱা একা চেকা মানুহ, ঘৰ ভাড়া নিদিবও পাৰে। হ'ব, ঘৰটো পালেই হ'ব। হ'ব, মই কেওঁ থৈ বুজিছা, চিন্তা নকৰিবা। চাওঁ এফালে আহ। অ' কাকতি, কাকতি! অ' অ' কাকতি, কাকতি, কাকতি অ' মোৰ পদূলি কি আছে? এই কথা এটাৰ কাৰণে আহিলোঁ। এটা কথাৰ কাৰণে? এওঁলোক কোন? আহা, বুজি পালোঁ। এওঁৰ দ্বাৰা ঢোল বাদন কৰাই আৰু এওঁৰ দ্বাৰা নৃত্য প্ৰদৰ্শন কৰাই ঘৰে ঘৰে পইচা উঠোৱাৰ আঁচনি যুগুত কৰিছে হম? অ কাকতি, অকণমান সন্মান ৰাখি কথা ক'বচোন। কেওঁতো কিমান ফালতু বুলি ভাবি ল'লে। হেৰি, এওঁলোকে ভাড়াঘৰ এটা বিচাৰি আহিছে, এমাহমান থাকিব। দূৰ সম্পৰ্কে মোৰ ভতিজা হয়। ভতিজা? অঁ ভতিজাই হয়। আচ্ছা, এওঁলোকে যে এমাহৰ কাৰণে ভাড়াঘৰ ল'ব লৈছে কিয়? এওঁলোকে মানে বিহু নাচিব, বিহু তলিবিলাকত কলীয়া পানীৰ পৰা আহিছে। নহয়, ককিলামুখৰ পৰা আহে। আহিছে অ, ককিলামুখৰ পৰা। ককায়েক ভনীয়েক, হাতখন ৰখাওক, নহ'লে আঙুলি লাগি ক'ৰবাত য'তে ত'তে ফুটা হৈ যাব। আচ্ছা, বিহুৱতী নাচিবলৈ আহিছে নহয় জানো? ইমান দূৰৰ পৰা আহিছা যেতিয়া নিশ্চয় ভালেই নাচিবা। ঠিক আছে, কিন্তু এটা কথা, এমাহৰ ভাড়া কিন্তু মোক আগতীয়াকৈ দিব লাগিব, নহ'লেতো ক'ব নোৱাৰি। বহাগৰ বতৰ, কাউৰী বাঁহৰ কুলি চৰাই নিচিনা কণী পাৰি যদি ভাৰকৈ উৰি যোৱা, আই কিবা বোলে নে ভাড়া নিদি যদি গুচি যোৱা। এই কাকতি, আপুনি কিয় চিন্তা কৰিছে? ভতিজা হয়, মই ৰিস্ক লৈছো। সেইবাবেইতো চিন্তা হয়, কাৰণ মই জানো কুকুৰৰ নেজত ঘিউ সানি গাড়ী চাইলেঞ্চাৰত ভৰাই থলেও সি এদিন নহয় এদিন বেকা হ'ব। কাকতি ধেমালি কৰে। অ, তোমালোকে 2000 টকা এডভান্স দি দিবা। অ কাকতি, এওঁলোক আকৌ পকা ঘৰতহে থাকিব, মোৰ ভতিজা হয়তো ষ্টেণ্ডাৰ্ড আছে। হ'ব, সেইফালে ৰুম এটা খালী হৈ আছে, ভাড়া 2000 টকা। আৰু এটা কথা, ভাড়াঘৰৰ সম্বন্ধীয় যিকোনো কথা মোৰ লগত পাতিব লাগিব। সন্দেহযুক্ত টি সম্বন্ধীয় মানুহৰ লগত পাতিলে নহ'ব, বুজিলা? নাই নাই, ময়ে পাতিম, নহ'লে কোনে পাতিব? মানে খুৰা, নাই নাই, ময়ে পাতিম। গুড, ভেৰি গুড। হাৰা বুজা ঢুলীয়া ডেকা, তোমাৰ ঢোলটো দেখি মোৰ কিবা বিহু নাচিব মন গ'লে। অঁ আকৌ? আজি নহয়, বিহুৰ দিনা নাচিম, তামাম নাচিম, অকলে নাচিম। ফলো মি। ঐ বেটটো ল। ভতিজা বুলি চিনাকি দিলোঁ যেতিয়া, এই কাকতি ঘৰলৈ মোৰ অবাধ গতি হ'ব। ভতিজাৰ ঘৰলৈ আহিবলৈ কিহৰ বাধা? বাধা হ'বই নোৱাৰে, ভতিজা হয়। হেল্ল' ঐ নকা, খবৰ কিয় তহঁতৰ? এই আজিকালি মোৰ খবৰ একেবাৰে নোলাই গ'লি আৰু, পাহৰি গ'লি আৰু ন? হা, এ মোৰ কথা নক'বি আৰু, একদম পঢ়াত ব্যস্ত হৈ থাকোঁ যে, সেইকাৰণে খবৰ ল'বলৈ সময় নাপাওঁ, বুজিছ? হে হে নহয়, তইতো জানই পঢ়ি আছোঁ বুলি বুঢ়াৰ পৰা পইচাকেইটা আনি ইয়াত বিন্দাছকৈ চলি আছোঁ, হে? নহ'লে বুঢ়াৰ পইচা পঠিয়াব নেকি? হে অঁ, বাকী ক, আমাৰ মধ্যগৰমাত কেনেকুৱা বিহু পাতিছে? হে পাতিছে? চে, এ মইহে যাব নোৱাৰিম চাগে, বুজিছ? অ' আমাৰ গুৱাহাটীতো তামাম বিহু নহয়, এই লতাশিল, গণেশগুৰি, বেলতলা, দিছপুৰ, এইবিলাকৰ তামাম বিহু, এনেও ৰঙীন হৈ থাকে, এইবিলাক এৰি থৈ যাবলৈ মন নাযায় দেচোন আৰু। তাতে এবাৰ আমাৰ ভাড়াঘৰতো বিহু পাতিছে। অঁ, এ হ'ব দে, সময় পালে কেতিয়াবা যাম আৰু ন। এ নৱহঁতক মই ফোন কৰা বুলি ক'বি আৰু দেই।
শুনচোন, ওচৰত কোনোবা আছে নি? হেই, চুইটিৰ খবৰ কেনেকুৱা? মই খবৰ লোৱা বুলি কবি তাইক দেই। ঠিক আছে, হ'ব দে, ৰাখ। অঁ, পেটচোন কৰকৈছেও ৰাম, কিমাননো কন্দা কটা কৰাহে? বুজিছা, যি কৰিলোঁ ভালেই কৰিলোঁ, নহ'লে বহুত পইচা গ'লহেঁতেন। কি দৰকাৰ অযথা পইচাবোৰ পঠিয়াবলৈ? জীৱনত প্ৰথমবাৰৰ বাবে মই সভাপতি হ'বলৈ পাইছিলোঁ, তাকো মই আপোনাৰ কাৰণে হ'ব নোৱাৰিলোঁ। জীৱন মানে? হেৰা, তোমাৰ জীৱন শেষেই হ'ল নেকি? কি যে কথাবোৰ কোৱা, বয়সনো তোমাৰ কিমান হৈছে, আৰম্ভ হৈছে হে? সেইটো হয়, কিন্তু সেইবোৰ কিন্তু চিন্তু বাদ দিয়া। এতিয়া বিনা পইচাত বিহু চাম, সাজি কাছে যাবা, বাচ কথা সিমানে। এটা কাম কৰিম, বিহুততো পইচা দিব নালাগে, গতিকে মই মুগা কাপোৰ এযোৰকে ল'ম। মুগাৰ কাপোৰ? অঁ, সিদিনা আমাৰ শইকীয়ানীয়ে পিন্ধি আহিছিল, বৰ ধুনীয়া লাগিছিল, মই তাতকৈ দামী এযোৰ ল'ম। হে ল'বা ল'বা, কিমাননো পৰিব? খুব বেছি 2-3 হাজাৰ টকা লৈ ল'বা। হেই, 2-3 হাজাৰ টকা বুলি যে ক'লে, 2-3 হাজাৰ টকা ডুপ্লিকেটটো নাপায়, খাটি মুগা কাপোৰ, বিহুততো অন্য খৰচ নহয়ে। কিমানমান খৰচ পৰিব? কিমানমান পৰিব মানে, বেছি নহয়, 15-18 হাজাৰমান টকা পৰিব আৰু। কি, 15-18 হাজাৰ? মূৰটো কিবা ঘূৰুৱা ঘূৰুৱা যেন লাগিছে দেখোন। এতিয়া মূৰ ঘূৰালে নহ'ব নহয়। হেৰা, হ'ব, এটা কাম কৰিবা, তুমি ৰেজিগনেশ্যনটো উঠাই লোৱা, সভাপতিকে হোৱা, তেতিয়া 3 হাজাৰ টকাতে লেঠাটো মৰিব। নাই নাই, সেইবোৰ নহ'ব, মুঠৰ ওপৰত এইবাৰ বিহুত মই দামী কাপোৰ এযোৰ ল'মেই। এই শইকীয়ানী বমহনী আৰু এই কাকতীয়নী চকু মই এবাৰ কপালত উঠাম, মুঠৰ ওপৰত বিহু এবাৰ মই ফালি দিম। হেৰা হেৰা, তেওঁলোকৰ চকু কপালত উঠাতকৈ মোৰ চকু গৈ মূৰৰ ওপৰত পাবগৈ, ৰহম কৰা। নাই নাই, সেইবোৰ নহ'ব, মুঠৰ ওপৰত মই দামী কাপোৰ এযোৰ ল'মেই, আপোনাৰ চকুহে কপালত উঠে, এই আকাশত গৈ নাচি থাকে, যি কয় কওক, শুনিলে নহয়। হে ভগৱান, এতিয়া যি দেখিছো মোৰ বাবে বিহু গৈ বৰ বি হ'বগৈ। অবা বা, অবা আছেনে? এই মালিক ঘৰটো ওলাই নাহিলেই হয়, মস্ত কামো দিব। অবা বা, অবা, দীপ আহা, বহাচোন বহা বহা, কি খবৰ তোমাৰ, বহুদিনৰ মূৰত আহিলা পাই। এই নক'ব আৰু, মোৰ ৰুমটোত যে আহি কি কি মানুহ সোমাইছিলি নহয়, মূৰটো মানে গৰম কৰি পেলালে। অঁ বুজিছানে, ময়ো এখেতক সাংঘাতিক গালি পাৰিছোঁ, এই তোমাৰ ৰুমটোহে দিবলৈ পালেনে বাৰু? আপুনি আছে বাবেহে মই আছোঁ, কিমান জনমৰ পুণ্যৰ ফলত আপোনাৰ নিচিনা বা এজনী পাইছোঁ। অ' বা, এইকেইদিনত আপুনি কিন্তু অলপ ক্ষীণাইছে। কি সঁচাকৈ? বিদ্যা শপত, দিনক দিনে আপোনাৰ বয়সটো কমি যোৱা যেন লাগিছে। হয়নে, তোমাৰ মুখত ফুল চন্দন পৰকো দীপক, বুইছা, তোমাৰ মুখতহে শুনিলোঁ, অন্য কোনেও নকয়। অন্তৰত ভাল ভাৱ থাকিব লাগিব নহয়। অঁ বুইছা, অ' হেৰি নহয়, বিহুত ঘৰলৈ যাবা নহয়? হে, আপোনাৰ নিচিনা মৰম লগা বা এজনীক এৰি থৈ ঘৰলৈ যায়নো কি কৰিম, নাযাওঁ দিয়ক। আইঅ দেহি, মোলে তোমাৰ ইমান মৰম নে? হ'বা, পৰাহেঁতেন হনুমানৰ দৰে মই অন্তৰখন ফালি দেখুৱালোহেঁতেন, মোৰ অন্তৰত আপোনাৰ ফটোৱেই ওলাব। অৱশ্যে ঘৰলৈ যোৱাহেঁতেন চাৰ্ট পেণ্ট এযোৰ পালোহেঁতেন, এই আপোনাতকৈ আৰু চাৰ্ট পেণ্ট ডাঙৰ নহয় নহয়। এই হ'ব দিয়া, বিহু বুলি চাৰ্ট এটা ময়ে তোমাক দিম। পিছে ঘৰলৈ গ'লে পেণ্ট এটাও পালোহেঁতেন, এই হ'ব দিয়ক, পেণ্টতকৈ আপুনি বহুত ডাঙৰ। এই হ'ব দিয়া, পেণ্ট এটাও দিম। অ' তুমি কিবা খাবা নেকি? আপুনি দিলে নোখোৱাকৈ থাকিব পাৰোঁ নেকি? আপুনি দিব বুলি জানোৱে যে, সেইকাৰণে নোখোৱাকৈ গুচি আহিলোঁ। অঁ ঠিকেই কৰিলা, তুমি অকণমান বহা, মই পটককৈ কিবা এটা বনাই আনিম, তুমি উঠি নাযাবা আকৌ দেই, মই এতিয়াই আনিম দেই। খাবলৈহে আহিছিলোঁ, চাৰ্ট পেণ্ট চব পালোঁ। বাহ দীপক, তোক মানিছোঁ কিন্তু দেই, কপাল কিন্তু মোৰ এইখন। জোতা এযোৰ। কলিতা, অ কলিতা, বাপৰে, ইমান কুবা কুবিকে গৈছে, কথা কি? হেৰি, মইনো ক'ত কুবা কুবিকে গেলো হে, মোৰ খোজোৰ স্থায়ী নে এইটো, তাতে আৰু মস্ত ভোক লাগিছে হে। ভোক লাগিছে, হোটেল চোটেল নেপালে? এই দোকানৰ সন্মুখত যে সাৰবোৰ ৰৈ থাকিলে মৰমতে, গেলা আলু পিঁয়াজ এইবিলাক দিয়ে, আপুনিতো হোটেলৰ সন্মুখত ৰৈ দিলে তেনেকে কিবা দিয়ে? এ নাই হে, হোটেলত খাই খাই একেবাৰে গেষ্টিক হৈছে হে।
আচ্ছা কেউদা, আপনি যে মো খারগরুর লগত জুড়ে দিলা কিয়া? বেশ তেরি তেনেকে কেউ ভাবিছে? জাস্ট মই উদাহরণে দিছো, ভুল নুবুঝিব। আপনি তার মানে উদাহরণ দিছি? মই বোলো আপনি মুখে কলাক নাকি? যাই থাকো দক, মনটো ভাল নহয় হে। কেলে? মনিক লগ পালো, তেও হয় কিবা হে বিহু সন্মিলনী পাচ্ছি কিবা চান্দার কথা কলাক। মই কিবা ভুল বুঝলো, নেদা বুলি কলো নহয়? বাপে বাপ, মোর উপর কি ফায়ারে? ও চান্দা, বিহু সন্মিলনের চান্দার দায়িত্ব মোর। ও তার মানে চান্দা আপনি দিব? দেখ তেরি কালেকশনের, আপনি যদি দিব খুঁজিছে মোর হাততে দিব। দিব খুঁজিছে মানে দিবই লাগিব, দিব লাগিব মানে ভালকে দিব লাগিব। আরে ভাড়া ঘরের বিহুটো কমেও 1000 টাকা দিব লাগিব। আমার ভাড়া ঘরের বিহু হব? মা কসম তানম জম্বু হে। আর ঠিক আছে দক, 1000 টাকা দি দিম। ওরে কেউ তো মা কিন্তু তামাম নাচিম দে। আরে নাচিব লাগিব, একটু দি লই হাত ভরি পাক খাই যোগ নাচি বুঝছেন না? দরকার হলে বুকায় পানি পড়ি থাকিম। আপনারও বহাগর বিহু। ঠিক আছে মা আউ দক, 1000 টাকা তো আনিম গে দেই, আপনার ঘর প্রায় লই আহিম। তেরি মা আজি রে দক কালি দিম, আমার ঘরের বিহু তো তামাম নাচতে লাগবো। বিহু বিহু যাক যাক যাক, বাহ, এই দিনে কেটামান টাকা গুচাব লাগিব। এই দোকানবিলাকত হামলা দিব লাগিব, এই চুলুঙকো লগত লৈ লব লাগিব, দুটা হলে ভাল। সদ্যহতে রসিদ বহীখন আনি লওঁ। ঐ, আমি এনেহে আহিলো নেকি? হেই এইজনী কি যে কথাবোৰ কৈ থাকে নহয়, এই যুদ্ধক্ষেত্ৰ নমাই নাই তাৰ আকৌ হৰা কথা হলেই। তথাপিও চিন্তা কৰি চোৱাচোন, এনে মিছামিছি টকা পইচা খৰচ নকৰি বিহুৰ প্ৰকৃত আনন্দ লাভ কৰিব পাৰি। আগবঢ়াইছে সুপার বেসবল 33 কেশ কালা, ইহি হে সহি নিহার ন্যাচারালস, জি দিয়ে ঘন ধুনিয়া চুলি, এয়ারটেল ইন্ডিয়ার ফাস্টেস্ট নেটওয়ার্ক, গার্মি কোকারো সিম্ফনি, লিভার্ক আপনার লিভারক সদায় দেখা করে রাখে, বেসমল হিমালয়া স্পার্কলিং হোয়াইট ফ্রেস জেল, ভি ওয়াশ ক্যান্ডিড ডাস্টিং পাউডার, ইনো গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস সেভলনের সুরক্ষা, এটা নতুন হ্যান্ড ওয়াশের সাথে আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি, অন্নপূর্ণা ঘি ইজ গুড, জুনিয়র হরলিক্স, আমুল দ্য টেস্ট অফ ইন্ডিয়া, প্রেগা ক্যাম্প প্রেগনেন্সি ডিটেকশন কিট, আব খুশখবরি ঘর বেঠে, আর ইন্ডিকা ইজি হেয়ার কালার। ঐ, আমি এনেহে আহিলো নেকি? হেই এইজনী কি যে কথাবোৰ কৈ থাকে নহয়, এই যুদ্ধক্ষেত্ৰ নমাই নাই তাৰ আকৌ হৰা কথা হলেই। চা কৈ দিছো ক, এইবাৰ কিন্তু একেবাৰে জিকিম বুলি আহিছো ক। যদি ধৰা পৰি যাওঁ? কেনেকৈ ধৰা পৰিম বাৰু, কোনে গম পাব? কিয়, ইয়াত ঠিক কৰা বিহু ল'ৰাকেইটাই নাজানে নেকি? ধেই নাজানে। অ' এটা কথা, গাঁৱৰ পৰা যদি কোনোবাই একো খবৰ নিদিয়ে একো দিগদাৰ নহয়, তই চাই থাকিবি। আৰু আমাক ভাড়াঘৰ ঠিক কৰি দিয়া মানুহটো, তেখেতেতো কথাটো গমেই পালে। তাকেহে, মানুহটো কথাষাৰ কৈ বেয়াই কৰিলো নে ভালেই কৰিলো নে? অৱশ্যে ভাড়াঘৰৰ বাবেহে ক'লো, বুজিছ, সকলোকেতো মিছা কথা ক'ব নোৱাৰি, নিজৰ বুলিতো মানুহ এটা লাগে যিটোৱে আমাৰ কথাবোৰ জানে। সেইকাৰণে ভয় লাগিছে। তই এইবোৰ ভয় চয় বাদ দে, তই নচাতহে গুৰুত্ব দে, সকলোকে হৰুৱাব লাগিব, পূৰা চুচি বাচি লৈ যাম, বুজিছ? যদি নোৱাৰো? ধেই তেৰি, তই বৰ বেলেগ কথা চিন্তা কৰ দেই, যাতকে বেঙি হৈ আছ, পাৰিব লাগিব, মই ঢোলটো বজাওঁ, তই আজি পাই প্ৰেক্টিছ কৰ, বুজিছ? এই আজি নালাগে, হ'ব দেচোন। নাই নাই নাই, ৰ'বলে নাই, তই এতিয়াই উঠ, এইখন থালিখন থচোন থ, তই এতিয়াই উঠ, যা চাপৰ এটা বজাওঁ, তই আখৰা কৰ। আজয় হেৰি, কোনে ঢোল বজাইছে ন? ফুকনৰ ঘৰৰ পৰা নহয় বুইছে, ফুকনৰ ঘৰৰ পৰা ইমান স্পষ্টকৈ মাতটো নাহে। এইবাৰ কিন্তু ফুকনে একদম সাংঘাতিক কষ্ট কৰিছে ছোৱালীজনীৰ লগত, ওচৰতে কোনোবাই বজাইছে যেন লাগিছে, কোনে বজাইছে নো? হেৰা, ওচৰতে কোনোবাই বজাইছে, কোন হ'ব পাৰে? তেৰিকা, মই যে কথাবিলাক পাহৰো নহয়। হেৰি, কোনে কোনে বজাইছে? এই ককায়েক ভনীয়েকে হাল আহিছে বুইছা, আমাৰ ভাড়াঘৰ লৈছে, ছোৱালীজনীয়ে গুৱাহাটীতে বিহু নাচিব, কম্পিটিশ্যনতো যোগ দিব,
সিহঁতে চাগে বজাইছে। অঁ তাকে মই ভাবিছোঁ ইমান ধুনীয়াকৈ কোনে বজাইছে। ভালেই হৈছে বুইছে, বিহুকেইটা দিন একদম জমি থাকিব। পিছে এটা কথা বুইছে, ৱেই ইমান চিঞৰিছে কেলে, মই কিবা ক'লা নেকি? শুনক, ব্ৰহ্মণীয়ে অকল পইচাহে তুলিছে, বাকী একো কাম কৰাই নাই নহয়। আৰ্টিষ্টৰ টেনচন আছে, পেণ্ডেলৰ টেনচন আছে, প্ৰতিযোগিতাৰ টেনচন আছে, কি হ'ব বাৰু কওকচোন, ঢেৰ কাম আছে নহয়। ইফালে আকৌ প্ৰেচিডেণ্ট নাই। আচ্ছা তোমালোকৰ এই বিহু সন্মিলন বোলা বস্তুটো মাথাত কেনেকৈ সোমাল? আৰে সন্মিলনী মানেতো বিহু, নহ'লে বিহু বুলি কিটো আছে কওকচোন? ঠিকেই কৈছা। আমাৰ যিখিনি প্ৰজন্ম উঠি আহিছে, এটা সময়ত যদি সিহঁতক সোধা হয় যে ৰঙালী বিহু কি, সিহঁতে ক'ব সন্মিলন। তোমাৰ মুখতো সেই একেই কথা। ৱা নহ'লে কিটো আছে কওক, আমাৰ চোতালতে জানো কোনোবাই বিহু মাৰিবলৈ আহে। ৰা নগৰৰ চোতাল বাদ দিয়া, আজিকালি গাঁৱৰ চোতালতে কোনোৱে বিহু নামাৰে। এই সকলোৱে বেছি বেছি পইচা দিয়া বিহুবিলাকলৈ ঢাপলি মেলে। তেনেহ'লে লাভ কি কওক, কি লাভ আপুনিয়ে কওক হা? এই সন্মিলনবিলাকে যদি পতা নাযায় তেনেহ'লে বিহু বুলি যিকণ আছে সকলো নোহোৱা হ'ব। তথাপিও চিন্তা কৰি চোৱাচোন, এনেই মিছামিচি টকা পইচা খৰচ নকৰি বিহুৰ প্ৰকৃত আনন্দও লাভ কৰিব পাৰি। নাই মানে কথাষাৰহে কৈছোঁ আৰু, নহ'লে পইচা পাতি টেনচন, আৰ্টিষ্টৰ টেনচন, বিচাৰকৰ টেনচন, প্ৰতিযোগীৰ টেনচন, কি দৰকাৰ? বিহু বুলি ফূৰ্তি কৰোবাতে থাকি যাব। কথাবিলাক এবাৰ ভাবি চাবা। দাদাও যে মানুহ আও, বিহু বতৰত ঢোলৰ মাতটো শুনি মনটো ভালে পাব লাগিছিল। সঁচাকৈ মনটো কিবা বেলেগ হৈ গৈছিল, গাঁৱৰ নাচনী কেইজনীলৈ মনত পৰি গৈছিল। গাটো একদম কেলেং মেলেং লাগিছে, গোটেই ৰাতিটো ভালকৈ শুবলৈ নাপালোঁ। কোনে জানো সেই ঢোলটো খিটিং খাটাংকৈ বজাই আছিল, বিহু লাগিছে গাত। বিহু কোন হ'ব পাৰে বাৰু? মোবাইলত গান মই ভাবিছিলো আপুনি মানে আপোনাৰ ঘৰত চাগে ঢোল বজাইছে। বিহু আহিছেতো, বিহু পৰিৱেশ এটা আহক বুলি আৰু, হয় নাই? ৰা কেইখন বিহু কমিটিৰ মানুহে ভালকে ঢোল বজাব পাৰেহে, ভালকে বিহু নাম এটাও গাব নোৱাৰে, ধুতিখনো ভালকে পিন্ধিব পাৰে নে নোৱাৰে মোৰ সন্দেহ। অঁ সেইটো হয়, সেই ষ্টেজৰ পিছফালে ৰৈ বেছ এটা পিন্ধি হাতখন জোকাৰিয়ে থাকিব লাগে। এ হেৰি নহয়, আমাৰ এলজিদা মানে পুলিচ ককাইদেৱে বজাইছে নেকি? এই কলিতা পুলিচে বজাব, টপাই ভালকে হাত চাপৰিটোৱে বজাব নাজানে, ঢোল বজাব। তেতিয়াহ'লে জ্যোতি দাদা এ নাই সৈতে বজাব নোৱাৰাটো খাটাং, ঐদা সেইটো অৱস্থা একদম বেয়া, তাই বলীয়া হোৱাদি হ'ল আৰু। হয় নেকি? অঁ কিন্তু গোটেই ৰাতিটো কোনে ঢোলটো খিটিং খাটাং কৰি থাকিলে বাৰু? জানো কিন্তু মনটো কিবা এটা বৰ ভাল লাগি গৈছিল, বিহু বিহু ভাৱ এটা আহিছিলেই, মানে বেলেগ ভাৱ এটা, ৰোমেণ্টিক। বা আমাৰ কাষৰে কোনোবা হ'ব চাগে, মুঠতে গোটেই ৰাতিটো অশান্তি দি মাৰিলে আৰু। ঈশ্বৰ আই দিয়া ৰোৱা। এ দাদাও যে মানুহ আও, বিহু বতৰত ঢোলৰ মাতটো শুনি মনটো ভালে পাব লাগিছিল, সঁচাকৈ মনটো কিবা বেলেগ হৈ গৈছিল, গাঁৱৰ নাচনী কেইজনীলৈ মনত পৰি গৈছিল, কহুৱা তোলাৰ দৰে মনটো উৰি গৈছিল। এৰা আমাৰ ইয়াত কোনে ঢোল বজাব পাৰে বাৰু, খবৰটো ল'ব লাগিব। হে ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি ভাৰাঘৰ আগবঢ়ালে চুপাৰ বেছ মল 33 কেশ কালা য়েহি হে সহী নিহাৰ নেচাৰেলছ যি দিয়ে ঘন ধুনীয়া চুলি এয়াৰটেল ইণ্ডিয়াৰ ফাষ্টেষ্ট নেটৱৰ্ক গৰ্মি কুকাৰৰ চিম্ফনী লিভাৰ আপোনাৰ লিভাৰক সদায় ডেকা কৰি ৰাখে ৱেষ্টমল হিমালয়া স্পাৰ্কলিং হোৱাইট ফ্ৰেছ জেল ভি ৱাশ কেণ্ডিড ডাষ্টিং পাউডাৰ ইনো গুড নাইট এডভান্স এক্টিভ প্লাছ চেভলনৰ সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাশ্বৰ সৈতে আনৱান্টেড 21 ডেইজ গৰ্ভনিৰোধক গলি অন্নপূৰ্ণা ঘি ইজ গুড জুনিয়ৰ হৰলিক্স আমুল দ্য টেষ্ট অফ ইণ্ডিয়া প্ৰেগা কেম প্ৰেগনেন্সি ডিটেকশ্যন কিট আব খুশখবৰী ঘৰ বেঠে আৰু ইণ্ডিকা ইজি হেয়াৰ কালাৰ